আমাৰ লাইফত চবৰে আপছ এণ্ড ডাউনচ আহে চবেই দুখ পায় কষ্ট পায় কিছুমান এনেকুৱা পৰিস্থিতি আহে যিবোৰ পৰিস্থিতি হয়তো আমি কাৰো বুজাব নোৱাৰোঁ কিন্তু যেতিয়া কোনোবা এজনে কয় ন মই তোমাৰ দুখ বুজো বা মই বুজি পাইছো তুমি কি কি ফিল কৰি আছা বা হোৱাট ইউ আৰ গয়িং থ্ৰু আই কেন আণ্ডাৰষ্টেণ্ড বাট আই ফিল মই এইটো ভাবোঁ যে যেতিয়ালৈকে তেওঁৰ লগত সেই ঘটনাটো নঘটে বা যেতিয়ালৈকে তেওঁ সেই চিটুৱেশ্যনটো ফেচ নকৰে তেতিয়ালৈকে হয়তো তেওঁ কেতিয়াও বুজি নাপায় যে আমাৰ পৰিস্থিতিটো বা আমাৰ মনৰ যিটো চিটুৱেচন সেইটো কি হয়নে বা আমিও যেতিয়া কাৰোবাক ক'ম বুজিছোঁ তোৰ কি হৈ আছে বা আই কেন আণ্ডাৰষ্টেণ্ড ইয়ৰ পেইন নো প্ৰবেবলি উই উইল নেভাৰ আণ্ডাৰষ্টেণ্ড দেয়াৰ পেইন কাৰণ সেই চিটুৱেচনটো আমি ফেচ কৰা নাই গতিকে কেতিয়াবা যদি আমি কাৰোবাক হেৰুৱাইছোঁ জীৱনৰ পৰা তেওঁৰ এপচেঞ্চটো কি সেইটো থাৰ্ড পাৰ্চনে এজনে যেতিয়া কয় আই আণ্ডাৰষ্টেণ্ড বাট ইয়াৰ গয়িং থ্ৰু তেওঁ কেতিয়াও বুজি নাপায় যে আমাৰ লাইফত এই মানুহজনৰ এপচেঞ্চটো কেনেকুৱা ছ' কেতিয়াও এইটো ফিল নকৰাব বা এইটো ফিলো নকৰিব যে কোনোবাই আপোনাক কৈছে যে মই বুজি পাইছোঁ তোৰ কি হৈ আছে তই কেনেকুৱা ধৰণৰ ছাফাৰিঙত আছ বা হোৱাট ইউ আৰ গয়িং টু আই আণ্ডাৰষ্টেণ্ড বাট দে একো নাই চব ঠিক হৈ যাব ন' সেই একেটা কথাই আপুনিও আনক নক'ব কাৰণ আপুনিও তেওঁৰ জেগাত নাই আৰু তেওঁ আপোনাৰ জেগাত নাই গতিকে ৰেচপেক্ট কৰক চিটুৱেশ্যনটো ইগন'ৰ কৰিবলৈ বা ভুল ছাজেশ্বন কেতিয়াও নিদিব